মই ইতিমধ্যে ছ'চিয়েল মিডিয়াত দেখিছোঁ HDH24-এ মোৰ বিৰুদ্ধে কিবা অভিযোগ কৰিছে। এই অভিযোগ সম্পূৰ্ণ মিছা আৰু ভিত্তিহীন। মই এই HDH24-ৰ মানুহজন কেইবাবাৰো মোৰ ওচৰত আহিছিল চান্দা বিচাৰি, কিন্তু মই চান্দা দিয়া নাই। তেওঁক এনে মই বুজাই টুজাই পঠাই দিছোঁ। সেইটো আহেজত মোৰ ওপৰত তেওঁলোকে নিউজ কৰিছে আৰু মই এটাই অনুৰোধ কৰোঁ চৰকাৰক, যাতে সাংবাদিকসকলে কোনো তথ্য পাতি নোহোৱাকৈ এজন মানুহৰ বিৰুদ্ধে অপপ্ৰচাৰ নকৰে, ব্যৱস্থা ল'ব লাগে, এইটোৰ ব্যৱস্থা ল'ব লাগে। আৰু মোৰ ওপৰত যিটো অভিযোগ আনিছে সেইটোৰ ওপৰত মই বহুত দুঃখিত। গতিকে মই আইনৰ ওচৰত যাবলগীয়া হ'ব পাৰে। গতিকে মই এইখিনি আপোনালোকক জনালোঁ।